হাই ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই দুদিনমান আগত আৰু ভিডিও এটা কৰিছিলোঁ, মাছৰ ভিডিও। আৰু সব আমাৰ খুৰীমাহঁত, মা, মই, ভণ্টি আৰু ভণ্টি চিপা ধৰা যোৱা মানুহ, মানে চিপা ধৰালৈ নগৈ, মানে পল তাৰপিছত চালনি তালনি লৈ পুৰা মাছ ধৰি মাছ ধৰিছিলোঁ। আৰু ট্ৰেক্টৰ মাৰিছিল, মানে তাৰপৰা মাছ বোলাই উঠিছে। খুৰীহঁতৰ কৰাত আমি গ'লোঁ। তাৰপিছত আপোনালোকক কিমান মানে মাছ কিমান মানে মানুহ আপোনালোকে চাব পাৰোঁ ভিডিঅ'টো আপোনালোকে দেখাম, আপোনালোকে চাওক ভিডিঅ'টো। গতিকে আপোনালোকে নাপায় ক'বলৈ নাপাহৰিব, আৰু ময়ো নামিছোঁ, গতিকে আপোনালোকে মোকো দেখা পাব। গতিকে চাওক আৰু ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ইফালে চাওঁ মাছ ধৰা ভিডিঅ', আৰু এইটো মই চুলি গুঠি থকাটো মই, আৰু এইফালে খুৰীমা হওঁত, এইফালে কিমান মানুহ আপোনালোকে চাওকচোন মাছ ধৰা। আৰু মই খালৈটোলৈ কেনেকৈ যাই আছোঁ, আৰু এইফালে পুৰা আমাৰ বৌৰ ল'ৰাটোক মানে ভিডিঅ' কৰিব দিছিলোঁ, গোটেইফালে দেখাই দিছে, আৰু সি পাৰিছে আৰু অলপ অলপ। আৰু এইফালে চাওক কিমান মানুহ, আৰু মই কেনেকৈ গৈ আছোঁ চাওকচোন আপোনালোকে। আৰু তামাম মাছ চালনেদি ধৰি আছে, জাকৈ, খাল, মানে চব আৰু। গতিকে চাই থাকক আৰু ভিডিঅ'টো আপোনালোকে। আৰু এইফালে মই চাওঁ এইয়া মাছ পাইছোঁ, চালনি দি ধৰি আছোঁ মই, আপোনালোকে দেখা পাইছে কিজানি। আৰু এইফালে এনেকুৱা আৰু ভিডিঅ' আৰু আপোনালোকৰ ফালে এনেকৈ মানে পথাৰত ট্ৰেক্টৰ মাৰিলে এনেকুৱা মাছ ধৰা মানুহ থাকে নেকি, আপোনালোকে অকণমান কৰিবচোন। আৰু আমাৰ ইয়াতে বগলী পৰা দিছে জানানে আপোনালোকে, মানে চব চলিয়ে পলিয়ে মাইকাই মুনি চব মানে একেবাৰে চাওকচোন, চালনি, বাল্টিং, জাকৈ, পল, চব মানে হাতে লৈ লৈ আৰু তামাম বগলী পৰা দিছে। আকৌ ইফালে চাওঁ, ইফালে বোলে তামাম মাছ ওলাইছে, আকৌ এইটো কোণত বোলে হেনো মাছ বেছিকৈ আহিছে। সেইকাৰণে মানে গোটেইবিলাক মানে এটা কোণাৰ ফালে গৈছে চাওকচোন আপোনালোকে। আৰু ইফালে মা মাছ মাৰি আছে, আৰু মই মাছ মৰা বাদ দিলোঁ, আৰু মই মানে ভিডিঅ' কল কৰি আছোঁ। সেইফালে তামাম মাছ মাৰি আছে চাওক আপোনালোকে। আৰু ইফালে চাওঁ ট্ৰেক্টৰ মাৰি থাকোঁতে মানে আকাশৰ ফালে আপোনালোকে চাওকচোন, মানে এনেকুৱা দীঘলকৈ মানে যোৱা নিচিনা দেখিছেনে আপোনালোকে, এইখন ৰকেট গৈছে নেকি আপোনালোকে প্লিজ কমেণ্ট কৰি জনাবচোন যদি জানে। এয়া চাওঁ মানুহবিলাকে মাছ মাৰি আছে এতিয়াও, আৰু মই আহিলোঁ, আৰু মোৰ চকু কোণাত চাওকচোন আপোনালোকে বোকা। আৰু এইফালে মই এয়া পলুৱা লৈ লৈ আহি আছোঁ, পলুৱা, চালনি, আৰু মোৰ ভৰিৰ অৱস্থা কেনেকুৱা আপোনালোকক মই ঘৰত দেখাই দিম। আপোনালোকে চাবচোন ভিডিঅ'টো। আৰু তাৰ মাছ মাৰি আছে, আৰু এইফালে বহুত বহি আছে, আৰু আমাৰ এইফালে চিকু। গতিকে আপোনালোকে মাছ ধৰা ভিডিঅ'টো চাই কেনে পাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই। আৰু এয়া চা মোৰ ভৰি, এয়া বোকা, চব বোকা, আৰু এইগিলা বোকা অৱস্থা নাই, হাত পাত, এয়া হাত পাতৰ অৱস্থা নাই। আৰু এইফালে তামাম বোকা ভৰি চাওঁ এয়া কেনে অৱস্থা। এয়া মই হৰাই পালোঁ, আৰু এয়া চাওঁ এয়া বোকা, তামাম বোকা, এইবিলাক বোকা। গতিকে আৰু মই কাম বন কৰা নাই, মানে চোতাল ঘৰ সাৰা নাই, তেনেহ'লে মানে চোতাল ঘৰ সাৰি লওঁ আৰু কাম চামখিনি কৰোঁ। মাহঁত তাতে আছে, আমাৰ তাইও তাতে আছে, তাই মানে চিপাজাত যাব ওলাইছিল মাছ মৰা দেখা পায়, আৰু মানে চিপাজাত নগ'ল, চব কাপোৰ কানি সলাই পেলাই মাছ ধৰিব গৈছে। এতিয়া আপোনালোকে দেখা পাইছে, গতিকে আৰু ভিডিঅ'টো নকৰোঁ, মানে ভিডিঅ'টো চেকেণ্ড এবাৰ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজি মই এইখিনিয়ে দেখালোঁ আৰু নাম মাছ ধৰাই, আৰু দিনটো মই কম্পিউটাৰ ক্লাছত আৰু কিবাকিবি কামত আৰু ব্যস্ত থাকিলোঁ, সেইকাৰণে পিছবেলা মাছ ধৰা গম পালোঁ, ট্ৰেক্টৰ মাৰা গম পালোঁ, সেইকাৰণে দালোঁ। আৰু চবেই কৈছে আৰু মাছ মাছ ওলাইছিল, মাছ ওলাইছিল বুলি, সেইকাৰণে মানে মাছ ধৰিব গ'লোঁ। গতিকে আজি ভিডিঅ'টো আৰু ইমানতে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ, আজিকালি বাই, আৰু নেক্সট ভিডিঅ' আপোনালোক পাম। গতিকে চাই থাকিব আৰু ভিডিঅ'টো হ'লে।